close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. মই এতিয়া মন্দিৰ ভাগ পাই গ'লোহি। মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। তলত যথেষ্ট স্পেচ দিয়া হৈছে। আপোনাৰ ফাৰ্ষ্ট ফ্ল'ৰলৈ যাবলৈ আপোনাৰ লেফ্ট চাইডে এটা এণ্ট্ৰেঞ্চ দিছে, আৰু আপোনাৰ এটা এণ্ট্ৰেঞ্চ দিছে ৰাইট চাইডে। কাৰণ এই মন্দিৰটোত যথেষ্ট ভিৰ হয়, যথেষ্ট শ্ৰদ্ধালু আহে ইয়াত। বিশেষকৈ সোমবাৰ আৰু শিৱৰাত্ৰিত বহুত ভিৰ হয়। তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে এই দুটা এণ্ট্ৰেঞ্চ দিছে। মই এতিয়া আপোনাক ওপৰলৈকে ফাৰ্ষ্ট ফ্ল'ৰ দেখাবলৈ চেষ্টা কৰিম। উদ্দেশ্য এটাই ভিডিঅ'টো বনোৱাৰ, যিসকল ভক্ত ইয়ালৈ আহি পেলাই মন্দিৰটো চাব পৰা নাই তেওঁলোকক মই দেখাবলৈ চেষ্টা কৰিম। এইফালে আপুনি চাব পাৰিব, ওপৰতো যথেষ্ট স্পেচ দিয়া হৈছে ভক্তসকলৰ কথা চিন্তা কৰি। এইফালে আপুনি ওপৰলৈ আহিব পাৰিব। এটা ৰাইট চাইডে দিছে এণ্ট্ৰেঞ্চ, এটা আপোনাৰ লেফ্ট চাইডে দিছে। যথেষ্ট স্পেচ দিয়া হৈছে ইয়াত, কাৰণ এই মন্দিৰটো যথেষ্ট ভিৰ হয়। যোনবিলাকে ইয়াত আহিব পৰা নাই তেওঁলোকক মই এই মোৰ ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বহুতো ভুল ভ্ৰান্তি হ'ব পাৰে, তাৰ কাৰণে ক্ষমা কৰিব। যিমানটো সম্ভৱ হয় মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বহুত সুন্দৰকৈ বনোৱা হৈছে মন্দিৰটো, আপুনি ইয়াত আহিলেহে গম পাব মন্দিৰটোৰ সুন্দৰতাৰ বিষয়ে। বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ, কিন্তু মই আহিব পৰা নাছিলোঁ। কিন্তু আজি মই সময় সুবিধা মিলাই পেলাই মই মন্দিৰটো চাবলৈ আহিলোঁ, আৰু ভাবিলোঁ যে এটা ভিডিঅ' বনাই পেলাই মোৰ চেনেলত মই আপলোড কৰি দিওঁ। তেতিয়া যোনবিলাক ভক্ত ইয়াত আহিব পৰা নাই তেওঁলোকে এই মন্দিৰটো চাব পাৰিব বনাই থকা অৱস্থাত। এইফালে যথেষ্ট স্পেচ দিয়া হৈছে, বৰ্তমান টাইলছ লগাই থকা হৈছে। Till I get up.